এটা চৰাই চৰাইক লৈ আমাৰ বহুত কল্পনাই মনত গা কৰি উঠে। পৃথিৱীত যে কিমান প্ৰকৃতিৰ চৰাই নিতৌ খেলা কৰে আমাৰ চকুৰ আগত আচৰিত নহয়নে? প্ৰকৃতিয়ে প্ৰতি মুহূৰ্ততেই যেন চমক দিয়ে সকলোকে। চৰাই চিৰিকটি গছ তৰুতীৰ্ণই নহয়, কিছুমান চমক চৰায়েও দিয়ে আমাক, যিটো আশা পৰিৱেশেও নকৰে। অলপ দিনৰ আগতে এজোপা গছক লৈ সৃষ্টি হৈছিল খলকণি, কিন্তু এইবাৰ গছ নহয়, এটি চৰাই। 170 বছৰ আগত এই চৰাইটি পৃথিৱীত দেখা গৈছিল। 1848 চনত দেখা পোৱা গৈছিল ইয়াক, কিন্তু পৰিৱেশবিদসকলে মানি লৈছিল যে এই চৰাইটি ইতিমধ্যে বিলুপ্ত হৈ গৈছে পৃথিৱীৰ পৰা। প্ৰকৃততে কোনেও জনা নাছিল প্ৰকৃত সত্য, কিন্তু বিশ্বাস কৰক, ইণ্ডোনেছিয়াত পোৱা এই চৰাইটিৰ খবৰ এতিয়া দেশ বিদেশ বিয়পি পৰিছে। বিশ্ববিখ্যাত কাকত আলোচনীত এই চৰাইটিৰ বিষয়ে বহুতেই লিখা মেলা আৰম্ভ কৰিছে নতুনকৈ। পক্ষী বিশেষজ্ঞসকলে জানিবলৈ দিছে যে এই পক্ষীটিয়ে আনি দিছে এক নতুন আশাৰ বতৰা, কাৰণ এই ধৰণৰ আৰু 150 প্ৰজাতিৰ পক্ষী আছে পৃথিৱীত যি বিলুপ্ত বুলি বহুতে জানে। হয়তো কোনো কোনো সময়ত এই প্ৰজাতিৰ পক্ষীকুল পুনৰ পৃথিৱীত দেখা পোৱা যাব। ডিজিটেল ডেস্ক, ৰিটছ টাইম।